দোকানৰ পৰা কিনি অনা চিপছত কিয় লাইন দিয়া থাকে, চুলি ফুনিয়াবলৈ ব্যৱহাৰ কৰা ফণিত কিয় ঘন আৰু হেৰেঙা অংশ থাকে। সমগ্ৰ তথ্যৰ বাবে আমাৰ ভিডিঅ'টো শেষলৈকে চাব। যদি চেনেলটোত প্ৰথমবাৰ ভিজিট কৰিছে, আমাৰ চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ নাথাকিব। আপুনি মোবাইল ফোন নিশ্চয় ব্যৱহাৰ কৰে। আপুনি কেতিয়াবা ধ্যান দিয়েনে চিম কাৰ্ডৰ পাছফালে এনেকুৱা ধৰণৰ কিয় থাকে? ইয়াৰ কাৰণ ইয়াত আপোনাৰ কণ্টেক্ট লিষ্ট থাকে আৰু লগতে নেটৱৰ্কৰ লগত আপোনাৰ মোবাইলটো যোগাযোগ হৈ থাকে। আপুনি বিভিন্ন ধৰণৰ পটেটো চিপছ খাইছে বা দেখিছে। আপুনি জানেনে পটেটো চিপছৰ ওপৰত কিয় লাইন দিয়া থাকে? ইয়াৰ কাৰণ দেখিবলৈ সুন্দৰ কৰে আৰু গ্ৰাহকক মনোৰঞ্জন কৰি তোলে। যেতিয়া আমি পটেটো চিপছ টুকুৰা কৰিম তেতিয়া এই লাইনতে টুকুৰা হৈ যাব আৰু মছলা, নিমখ ইত্যাদি ইয়াত ভালদৰে লাগি ধৰে। যদি প্লেন চিপছ হ'লহেঁতেন তেতিয়া এই প্লেন চিপছত মছলা ভালদৰে লাগি নধৰে। প্ৰায়বোৰ পানীৰ বটলত এনেকুৱা ধৰণৰ লাইন কিয় থাকে? আপুনি ভাবিব পাৰে ষ্টাইলৰ বাবে দিছে। কথাষাৰ মিছা নহয়। এই পানীৰ বটলবোৰ কঠিন প্লাষ্টিকে তৈয়াৰ কৰা নহয়। পানীৰ বটলটো ভাল হৈ থাকে আৰু লগতে ইয়াৰ জৰিয়তে বিভিন্ন ধৰণৰ ব্ৰেণ্ডৰ পানীৰ বটল চিনাকি দিয়ে আৰু ধৰিবলৈ সুবিধা হৈ থাকে আৰু কোনো কাৰণতে বটলটো ফুটি বা ফাটি নাযায়। আপুনি নিশ্চয় কেতিয়াবা লক্ষ্য কৰিছে ফল-মূলৰ জুচৰ ওপৰত কিয় ফেন উঠে? ইয়াৰ কাৰণ হ'ল মিক্সিৰ মেচিনত অধিক জোৰ গতিত স্পীড আপোনালোকৰ জুচ তৈয়াৰ কৰে। ইয়াৰ ফলতেই হাৱা নিৰ্গত হৈ আপোনাৰ জুচৰ ভিতৰত সোমাই পৰে। ইয়াৰ ফলত গিলাচৰ ওপৰ ভাগত বগা ফেনৰ দৰে সৃষ্টি হৈ পৰে। কিন্তু সাধাৰণভাৱে হাতেৰে আপোনালোকে জুচ তৈয়াৰ কৰিলে ইয়াত কোনো ফেন উঠা দেখিবলৈ পোৱা নাযায়। আমি মূৰ ফুনিয়াবলৈ ব্যৱহাৰ কৰা ফণিখনত এনেকুৱা ধৰণৰ ঘন আৰু হেৰেঙা অংশ কিয় থাকে? ইয়াৰ কাৰণ যেতিয়া মূৰ ধোৱা হয় তেতিয়া হেৰেঙা অংশই ফণিয়াব লাগে আৰু যেতিয়া আপোনাৰ চুলি জটা লাগে তেতিয়া হেৰেঙা অংশই ফণিয়াব লাগে। কেতিয়াবা বাহিৰলৈ ওলাই যাবলৈ বা ষ্টাইলৰ বাবে আপুনি ঘন অংশটো ব্যৱহাৰ কৰিব লাগে। আমি খাদ্য খোৱাৰ পাছত টুথপিক ব্যৱহাৰ কৰোঁ, কিন্তু টুথপিকৰ আগৰ অংশ দাঁত পৰিষ্কাৰ কৰিবলৈ, কিন্তু পিছৰ ষ্টাইল অংশটো কিয়? ইয়াৰ কাৰণ টুথপিক ব্যৱহাৰ কৰাৰ পাছত টেবুলত থৈ দিলে সেই ব্যৱহাৰ কৰা টুথপিকডাল অন্য মানুহে ব্যৱহাৰ কৰিব পাৰে। সেইবাবে পিছৰ অংশটো কামুৰি থ'বৰ বাবে এই ষ্টাইল দিয়া হৈছে, যাতে পাছত পুনৰ কোনো অন্য মানুহে ব্যৱহাৰ কৰিব নোৱাৰে। ভিডিঅ'টো ইমানেই আছিলে। ভিডিঅ'টোৰ পৰা যদি অকণমান হ'লেও উপকৃত হৈছে বুলি ভাবিছে, নিশ্চয় ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটোত যদি প্ৰথমবাৰ ভিজিট কৰিছে এনেকুৱা ধৰণৰ আচৰিত তথ্য পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ নাথাকিব। ধন্যবাদ।